80 দশকৰ এটা বিখ্যাত গান অসমৰ মানুহৰ মুখে মুখে এই গানটো সকলোৱে জানিছিল সকলোৰ মুখত আছিল সকলোৱে গাইছিল সেই বিখ্যাত গানটো আপোনালোকক মনত পেলাই দিছো আপোনালোকে নিশ্চয় শুনিছে এই গীতটো সেই গীতটো মনোৰঞ্জন গগৈ গাইছিল আৰু সেই গীতৰ গীতিকাৰ আছিল আমাৰ তিনিচুকীয়াৰ কামিনী গোহাঁই ডাঙৰীয়া আমাৰ সকলোৱে মৰমৰ শ্ৰদ্ধাৰ আমি বিভিন্ন সময়ত তেখেতৰ ঘৰলৈ আহি থাকো কথা বতৰাবিলাক পাতি থাকো কিন্তু মই এই গানটো গীতিকাৰ গৰাকীক আপোনালোকক সকলোৱে সম্পদ চিনাকি কৰাই দিম বুলি বহুত দিনৰ পৰা ভাবি আছিলোঁ কিন্তু আজি সুযোগ পাইছোঁ আজি আহিছিলোঁ তেখেতৰ ঘৰলৈ মই ক'লোঁ কামিনী দা আপোনাৰ সেই গীতটো এবাৰ ৰাইজক শুনাওঁ গীতটো কেতিয়া লিখা আপোনাৰ এই গীতটো 80 দশকৰ গীত এই গীতটো আমি শ্ৰদ্ধাঞ্জলি বুলি সেই মতে এটা কেছেট পাইছিলোঁ চবৰকছে আৰু গীতটোৰ সংগীত আছিলে আমাৰ অতি শ্ৰদ্ধা প্ৰয়াত ভূপেন হাজৰিকাদেৱ আৰু কেছেটৰ গীত গাইছিলে মনোৰঞ্জন গগৈয়ে আৰু শান্তা মালতী বাইদেউ আৰু মই গাইছিলোঁ আৰু পাৰমিতা দত্ত ভাল বুলি গাইছিলে সেই কেছেটতে এই গীতটো মনোৰঞ্জন দাই বাণীবদ্ধ কৰিছিলে আমাৰ ঘৰতে মই লিখিছিলোঁ গীতটো আৰু মনোৰঞ্জনটো আছিলে মোৰ লগত সুৰ কৰোঁতে তাৰপিছতে পিছত সৰু LP ৰেকৰ্ড এখন কৰিলে গ্ৰামোফোন ৰেকৰ্ড তেতিয়া সেই গীতটো গ্ৰামোফোন ৰেকৰ্ডৰ জৰিয়তে আকাশবাণী ডিব্ৰুগড়লৈ প্ৰচাৰ হৈছিল গোটেইকেইটা গান কৰিবলৈ আচলতে LP ৰেকৰ্ড এখন লাগে সেইটো বহুত খৰচ পৰে সেইকাৰণে সৰু প্লে কৰিলে 4টা গীত সেই গীতকেইটা বাজি থাকে আচ্ছা গীতটো ৰাইজে আগবাঢ়ি গীতটো আপোনালোকে কিন্তু সকলোৱে শুনিছে দেই এটা বিখ্যাত জনপ্ৰিয় গীত শুনকচোন ঠিক আছে বিহুতলিলৈ আহিলা বুকুৰ মৰম যাচিলা লাজত লাজত চাৱনীৰে ফেনা কিয় বাৰু মন মোহিৰা ফেনাই কিয় বাৰু মন মোহিৰা পানীৰে মৰমৰ দিঘেৰে গৈছিলা বিহুৱান খনি কালৈনো সাঁচিলা মোলৈও নানিলা মৰমৰ বিহুৱান খনি তেনেহৰ পানীৰে মৰমৰ দিঘেৰে গৈছিলা বিহুৱান খনি কালৈনো সাঁচিলা মোলৈও নানিলা মৰমৰ বিহুৱান খনি জাকতে জিলিকা পখিলাতি হৈ জাকতে জিলিকা পখিলাতি হৈ কিয় বাৰু মন মোহিৰা তেৰাই কিয় বাৰু মন মোহিৰা তোমাকে বাচিলো বহাগৰ ভৰ দুপৰীয়া চকুত নাই টোপনি মনতো আমনি তুমি মোৰ জীৱন জুৰিয়া বিহুৰে তলিতে তোমাকে বাচিলো বহাগৰ ভৰ দুপৰীয়া চকুত নাই টোপনি মনতো আমনি তুমি মোৰ জীবন জুৰিয়া হাজনে কাছনে বিহুৱতী হৈ হাজনে কাছনে বিহুৱতী হৈ কৰিলা মোৰ মন বলিয়া তেৰাই কৰিলা মোৰ মন বলিয়া বিহুতলিলৈ আহিলা বুকুৰ মৰম যাচিলা লাজুক লাজুক চাৱনীৰে চেনা কিয় বাৰু মন মোহিৰা
কিয় পাৰো মহিলা হেৰাই কিয় পাৰো মহিলা